নেতিয়াটো হাই ফ্ৰেণ্ডছ মই ডিম্পিয়ে আপোনালোকক সকলোকে মোৰ ইউটিউব চেনেল অসমীয়া পৰিলৈ স্বাগতম জনাইছো আৰু আজি আচলতে এটা বেলেগ দৃশ্য আপোনালোকে পিছফালে বেকগ্ৰাউণ্ডটো গম পাইছে মই যিহেতুকে চাহ খাইছো আৰু চাহৰ লগত আছে ৰব মই দেখাইছো পপকর্ন খাই আছো আমি যিহেতুকে কিছুমানে হয়তো গম পায় বাৰু আমি ক'ত আছো আৰু যিসকলে গম নাপায় মই তেওঁলোকক কৈছো আমি আচলতে ডিব্ৰুগড়ত ভাড়া দিয়া ঘৰত আছোহি যিহেতুকে বেটা স্কুল খুলিবলৈ হৈছে সেইটো কাৰণে খুলিবলৈ বাৰু অলপ টাইম আছে যিহেতুকে ৰুম ওচৰত পোৱা নাযায় সেইকাৰণে পাওঁতে লোৱা হ'ল আৰু বেটা ক'ত গ'লা কি যাইছা তো কথা পাতিম প্ৰথমতে চাহকাপ খাই লওঁ আকৌ লগ পাই আছো চাহ তাহ খাই আজৰি হলো আৰু এতিয়া কাহ আছে অ কাহিছে লাজ লাগিলে চাহ খাই এটালো বাৰু এতিয়া অকণমান বেটাক কিতাপ পঢ়াই দিওঁ তাৰপিছত বেছি নহয় বাৰু অকণমান পঢ়াম কাৰণ ইমান এতিয়া পঢ়াবলৈ হোৱা নাই এদিনত এটা শিকিলেও বহুত নহয় জানো নকৰিবা বেটা নকৰিবা ভাগি থাকিব এনেই এইখন আমাৰ ঘৰত থকা বিচনাখন নহয় নহয় ইমান যাইছো জাপ মাৰিছা এইবোৰ কিতাপ উলিওৱা কিতাপ উলিওৱা তাৰপিছত অকণমান ওলাই যাম যিহেতুকে এখেত আহিব এতিয়া দোকানৰ পৰা তাৰপিছত আমি এনেই অকণমান ওলাই যাম বুলি ভাবিছোঁ যিহেতুকে দিনটো সোমাই আছোঁ আহি লওক তাৰপিছত মই আপোনালোককো লৈ যাম কি কিনো দেখাব পাৰোঁ কিছুমান অকণমান অকণমান দেখাম বাৰু যদি পাৰোঁ যদি যাওঁ ঠাণ্ডাখনত আহিব ইমান যাবলৈও বাৰু মন যোৱা নাই কিন্তু নিজে ফোন কৰিছিলে যে এতিয়া একো নিনো দেই তাৰপিছত একেলগতে ওলাই যাম তেনেকৈ বুলি সেইটো কাৰণে অকণমান বেটাক কিতাপ পঢ়াই লওঁ ফটাফট তাৰপিছত লগ পাই আছো মই অকলে থাকিম মইহে থাকিবলৈ আহিছিলোঁ ইয়াত ন মেলা কিতাপখন গচকিছা কেলে মেলা এইবোৰ দেখিছেনে কিতাপ ফালি অৱস্থা বেয়া কৰি দিলে এইবোৰ চি চি ইমান লেতেৰা লিখিছে দেই আৰু চিটো লিখিলা নাই লিখাই নাই এতিয়া আজি চিটো লিখিবা প্ৰথমতে এটো লিখি লোৱা এটা এ লিখা এটা বি লিখিবা তাৰপিছত চি লিখিবাগে ইয়াত লিখা এখন পেজতে এটো এইডোখৰতে লিখাচোন এটো কেনেকে লিখা গুড তো দেখিলে এ লিখিলে এবাৰ নকলো এতিয়া মেগী লৈ আহিছিলে মেগী বনাম আৰু কেনেকেনো বনাম আপোনালোককো অকণমান দেখাম এনেই চিম্পলকে বনাম একো নিদিওঁ আৰু এয়া পানী গৰম হৈ আছে ইয়াত মই এতিয়া মেগীকেইটা দি দিছোঁ আপোনালোকে মেগীকেইটা ভাঙি নিদিব এনেকৈ ডাঙৰ ডাঙৰকৈ যেনেকৈ থাকে তেনেকৈ দিব আৰু এনেকৈ মেগীখিনি হৈ লওক তাৰ তেতিয়ালৈকে মই বাকীখিনি কি কি লাগে এয়া দেখিছে কণী পিঁয়াজ আৰু এইফালে ধনিয়া এইখিনি মই এটা পাত্ৰত লৈ লৈছোঁ আৰু এটা কণী দিছোঁ যদি প্ৰয়োজন হয় পাছত আকৌ দিম এতিয়া ইয়াত বইল হোৱা মেগীখিনি দি দিলোঁ আৰু ভালকৈ আৰু এতিয়া মেগীখিনি এতিয়া মই ইয়াত মছলা বেলেগ মছলা ব্যৱহাৰ কৰা নাই মেগী মছলাটোৱে দি দিছোঁ আৰু মেগী মছলাটো দিয়াৰ পাছত মই অকণমান সোৱাদ অনুসৰি নিমখ দিম আৰু নিমখ অকণমান দি দিওঁ
বাস হৈ যাব। তাৰপিছত এতিয়া গোটেইখিনি আপোনালোকে ভালকৈ মিক্স কৰি ল'ব। তাৰ আগতে মই মেগি চচ আছিলে, মই চচ অকণমান দি দিছোঁ। আৰু এইখিনি এতিয়া ধুনীয়াকৈ মই কণী আৰু এটা দিলোঁ, যিহেতুকে এটা কম হ'ব নিচিনা লাগিলে সেইকাৰণে আৰু এটা দি দিছোঁ। আৰু এইখিনি হৈ গ'ল, অকণমান তেল দি দিছোঁ, ইয়াত বেছি তেল নালাগে, মোৰ অকণমান বেছিয়ে হৈ গ'ল। তেল দি ইয়াত এতিয়া কম অলপ অলপকৈ, মেগীখিনি গোটেইখিনি নহয় একেবাৰতে, যিমানখিনি মানে চাইজটো আৰু নিজৰ গম পাবই, ইমানখিনি অলপ মেগি লৈ পিনি ইয়াত মই দি দিছোঁ। আৰু এনেকৈ মেগীখিনি দিয়াৰ পাছত হেতা এখনে ভালকৈ মেগীখিনি হেচি হেচি অকণমান, যিখিনি যিহেতুকে এয়া চব মই দেখুৱাৰ ধৰণে এনেকৈ অকণমান হেচি দিছোঁ। আৰু এই লুটিয়াই দিম এতিয়া এয়া চব। এয়া দেখিছে হ'লেই আৰু, বেছি টাইম নালাগে। এয়া হৈ গ'ল এটা, আৰু এয়া দুটা, যিহেতুকে মানুহ আমি তিনিটা আছোঁ সেইকাৰণে তিনিটাই বনালোঁ। আৰু এয়া ছেকেণ্ডটো ৰেডি হৈ গ'ল, এখন বনালেই হ'ব। এয়া চচ লৈ লৈছোঁ আৰু চচখিনি দে। হাই ফ্ৰেণ্ডছ, চাদা খাই আৰু ভিডিঅ' নকৰিলোৱেই, অকণমান শুই দিলোঁ, তাৰপিছত এতিয়া উঠিলোঁ, 9টা বাজিবলৈ হ'ল। তো এতিয়া ভাত বনাওঁগৈ, আৰু ভাতৰ লগত বেছি একো আইটেম নবনাওঁ বুলি ভাবিছোঁ, পিটিকা কিবা কিবি বনাওঁগৈ। কি কৰিছা বাবু এটা? তাৰপিছত এনেকৈ আৰু, ব'লক তেনেহ'লে যাওঁ কিটচেন ৰুমলৈ, আৰু কি কিনো পিটিকা বনাব পাৰোঁ চাওঁগৈ, ব'লক তেনেহ'লে। এয়া প্ৰথম বনালোঁ বিলাহী পিটিকা, আৰু এইফালে ভাত ৰেডি হৈ গ'ল, আৰু এইফালে আলু আৰু কণী পিটিকিম। তো আজি এনেকৈয়ে খাই দিলোঁ গধূলি ৰাতি সাঁজটো। হাই ফ্ৰেণ্ডছ, ভাত পানী খাই বৈ আজৰি হ'লোঁ, আৰু ভাবিলোঁ ভিডিঅ' ইমানতে শেষ কৰোঁ। যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিলে প্লিজ লাইক কৰিব আৰু কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব, আৰু লগতে যদি আপোনালোকে নতুনকৈ ভিডিঅ'টো চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। টিল দেন, বাই বাই।